সহযোগ কৰিছে আইটেক্সটাস লৰ ৰিয়েল কসমেটিক ফৰ ৰিয়েল পিপল হকিন্স প্ৰেছৰ কুকাৰ লিয়া আগৰবত্তি খুবা জি বিশ্বাস জন্মায় ইখিলা কাগজৰ বুকুৰ কবিতা খাথৰ খাথৰ ভাষাৰ মালিতা এপাহি ফুলৰ খুবা খুবতলি বিলু গাড়িখনত উঠি মই ঘূৰি ফুৰাৰ সপোন দেখিছো। মই দায়িত্বহীন দেউতা, লৰাৰ প্ৰতি মোৰ কোনো দায়িত্ব নাই, বন্ধুত্বৰ সুযোগ লোৱা মানুহ মই। মই দুখৰ বুজা আনৰ ডিঙিত ওলোমাই দি নিৰাপদ হ'ব খোজা মানুহ মই। মই স্বাৰ্থপৰ, আনৰ আগত চকু পানী টুকি মোৰ স্বাৰ্থ পূৰণ কৰিব খোজা এটা স্বাৰ্থপৰ মই। লৰাক যদি মই শাসন কৰিব নোৱাৰো তেনেহ'লে সিহঁতে মোক চুচুৰাব, গাড়ীৰ পাছফালে বান্ধি মোক গোটেই গুৱাহাটী ঘূৰাব। মই চুচুৰি ফুৰিম, চুচুৰি ফুৰিম, মই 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 চুচুৰি ফুৰিম গোটেই গুৱাহাটী। শুনচোন, এটা কাম কৰোঁ, প্ৰলয়কে মাতি দেচোন। আগতে যেতিয়া এনেকুৱা হৈছে প্ৰলয়ৰ লগত কথা পাতিলেই মানুহজন ঠিক হৈ যায়, আজিও কি জানি। মই ফোন এটা কৰোঁগৈ ৰ'বা মা। বৰ বেয়া মানুহ মই, মই বৰ বেয়া মানুহ, মই বৰ বেয়া মানুহ, বেয়া মানুহ। কানমূৰ পেলাই দিলি যে, কিবা এটাতো হৈছে, কি হৈছে কচোন? ইন্দ্ৰাণীয়ে ফোন কৰিছিল, মোৰ লগত বোলে কিবা কথা আছে, কাইলৈ লগ পাব বিচাৰিছে। অঁ, আজি মায়ে কথাটো সুধিছিল যে ই ছোৱালীজনীৰ লগত কথা পাতিছেনে নাই, তই কিবা গম পাৱ নেকি? ঐ, তাই যেতিয়া তোক লগ ধৰা কথা কৈছে তেতিয়া ভালেই হৈছে দে, ভালকৈ কথা বতৰা পাতিয়া, বিয়া কথা সকলো কথা ক্লিয়াৰ হৈ লোৱাটো ভাল। এ ৰ, মোৰ টেনচনেই হৈ আছে। কিহৰ টেনচন? কিয় জানো খনচিং, তাই লগ কৰিম বুলি কোৱাৰ পাছৰ পৰা দেৱীৰ কথা মোৰ মনলৈ আহি আছে। মই জানি শুনি যেন কিবা এটা ভুল কৰিবলৈ ওলাইছো, তাই অন্তৰত যেন মই দুখ দিবলৈ ওলাইছো, যিটো সময়ত মই নিজৰ জীৱনটো সজোৱাৰ কথা চিন্তা কৰিছোঁ সেইখিনি সময়ত মই আটাইতকৈ ভালপোৱা মানুহজনীক হেৰুৱাৰ যন্ত্ৰণাত মই চটফটাই মৰিছোঁ, নিজকে সাজু কৰিব পৰা নাই, মই কি কৰোঁ কওঁ? বাদ দে, তই যদি নিজকে এতিয়াও বিয়াৰ বাবে সাজু কৰিব পৰা নাই তেতিয়াহ'লে তই বাদ দে, বিয়া নাপাতে বুলি কৈ দে, আৰু তই যদি ক'বলৈ বেয়া পাইছ তেতিয়াহ'লে মই কওঁ। মা, এই মা কি কৰিছ? মই কথাটোহে কৈছোঁ, তই কিয় উৎপাতখন কৰিছ? তই মোৰ মনৰ কথাটো বুজি পাওঁ, সেইকাৰণে কৈছোঁ, চিঞৰ বাখৰ কৰি মাক কিয় অশান্তি দিব খুজিছ? ঐ, মাৰ অশান্তিখিনি বুজি পোৱা হ'লে তই তোৰ মনৰ পৰা এইবোৰ কথা কেতিয়াবা ওলাই দিলিহেঁতেন, দিছ জানো? নাই দিয়া, কুঁহিয়াৰ পেৰা দি পেৰিয়ে আছ, পেৰিয়ে আছ,
তোক বিশ্বাস করে ছোৱালী এজনে তোলৈ বিয়া হব খুজিছে আৰু তই কি কৰিছ তাইৰ লগত দুটামান কথা পাতিম বুলি ভবাৰ সময়ত তোক তোক দেৱী চিন্তা দেৱীক দুখ দিয়াৰ দৰে কিবা কৰিলো নেকি কথা কবলৈ আহিছে তাই নোপোৱাৰ বেদনা চট ফটাইছে তাই চট ফটাইছে কিন্তু তোৰ বাবে নহয় তাই চট ফটাইছে সেই ল'ৰাজনৰ বাবে যদি সপোন দেখুৱাই আধাতে ভাঙি পেলাব তই তাইৰ কষ্ট দেখি দুখ পাইছ ঠিকেই কিন্তু তাই যিদিনাখন সেই ল'ৰাজনক লৈ সপোন দেখিছিল সেইদিনাখন তাই এবাৰো তোৰ কথা ভাবিছিল নে নাই ভবা প্ৰলয় তাই যেতিয়া তোৰ কথা ভবাই নাছিল তেতিয়াহ'লে তই কিয় তাইৰ কথা ভাবি ইমান মনত কষ্ট পাই আছ মই নাজানো খনসিং মই তাইক কিয় মনৰ পৰা আঁতৰাই পঠাব পৰা নাই তাইক মোৰ সুধিবলৈ মন গৈছে সঁচাকৈ তাই মোক বুজি নাপালেনে মোৰ বিয়া হৈ গ'লে তাইক কেনেকুৱা অনুভৱ হ'ব ঐ তই যা আকৌ সুধ গৈ ৰৈছ কিয় সুধিলে উত্তৰ নাপাওঁ যে উত্তৰ পোৱা হ'লে মই ইমান বছৰ ৰৈ থাকিবলগীয়া নহ'লহেঁতেন কিয় বুজি নাপালে তাই মোক বৰ কষ্ট হৈছে মোৰ শুন প্ৰলয় মই তোক এটা কথা কওঁ যিজনে তোক বুজি নাপালে তেওঁৰ কথা ভাবি থকাতকৈ যিজনে তোক বুজিবলৈ যত্ন কৰি আছে তেওঁৰ কথাটো ভবাটোৱে বেছি ভাল হ'ব নেকি কাৰণ তেওঁৰ ওচৰত তোৰ ভৱিষ্যত আছে কিন্তু বুজি নোপোৱাজনৰ ওচৰত তোৰ বৰ্তমান ভৱিষ্যত সকলোবোৰ শূন্য গতিকে তই নিজে চিন্তা কৰ তই শূন্যলৈ থাকিবি নে শূন্যটোক দলিয়াই দিবি কথাটো ভালদৰে ভাব ভাবি যি ভাল দেখ তাকেই কৰ মই তোক একো নকওঁ কি কৰোঁ মই শূন্যটোক খামুচি ধৰি থাকোঁ নে দলিয়াই পেলাওঁ প্ৰলয়ক ফোন কৰিবৰ কাৰণে মই ইমান চিন্তা কৰিব লগা হৈছে সি ইমান দূৰলৈ আঁতৰি গ'লনে কি বুলি ক'ম তাক ক'লেই জানো সি আহিব আহিব সি আহিবই সেইখিনি বিশ্বাস মোৰ আছে তাৰ লগত কথা পাতিলেই যদি দেউতা সুস্থ হৈ উঠে তেন্তে ফোন এটা কৰি তাক মাতি দিয়াত মোৰ আপত্তি কি ফোনটো বাজি আছে নধৰ কিয় ইন্দ্ৰাণী ফোন সময়টো জনাব চাগে তেনেহ'লে ধৰ আকৌ দেৱী হা তাক পালিনে নাই মা ফোনটো বিজি হৈ আছে সি কথা পাতি আছে চাগে তেনেহ'লে হ'ব দে আগত বিয়াখন আহি আছে আমাৰ ঘৰৰ সমস্যাৰ কথা কৈ থকাটো ভাল কথা নহয় কিন্তু কথাটো গম পালে সি আহিব বুলি মই জানো এবাৰ নাপালি যেতিয়া ফোন কৰি থাকিব নালাগে দেউতাৰ অৱস্থাটো দেখিহে কৈছিলোঁ কিজানি তাৰ লগত কথা পাতিলে অকণমান মনটো মুকলি হয়েই এতিয়াও সেইবোৰ কথাই কৈ আছে নেকি নাই কথা কৈ কৈ ভাগৰ লাগিল চাগে শুই দিলে কি ৰূপ দেখুৱাব খুজিছে ভগৱানেহে জানে প্ৰহ্লাদ খুৰাকে মাতি দিওঁ নেকি তেওঁৰ লগতো দেখোন কথাই পাতিব নোখোজে আহিনো কি কৰিব ডাক্তৰৰ ওচৰলৈও নেযায় মানুহৰ লগত কথাও নেপাতে এনেকৈ হ'লে কেনেকৈ হ'ব কচোন মা ডক্টৰ এজনীকে নহ'লে ঘৰলৈ মাতি দিওঁ কাক মাতিবি আৰু মাতিলে আহিব জানো কাক মাতিম ভাবি চাওঁ ৰ'বা তুমি এটা কাম কৰা মা তুমি দেউতাৰ ওচৰতে গৈ বহাগৈ ঘৰুৱা কামৰ কথা তুমি একেবাৰে চিন্তা নকৰিবা মা
সেইবিলাক কৰিবলৈ মই আছো নহয়, তুমি যোৱা। মানুহজনক চাই থাকিবলৈ মোৰ শক্তিয়ে নোহোৱা হৈছে, সেইকাৰণেহে ওলাই আহিছো। তেনেহলে ময়ে দেউতাৰ ওচৰত বহি থাকোগৈ, তেওঁক অকলে থাকিবলৈ দিব নোৱাৰি। মা, তাইক বিয়া কৰি আনি মই খেতি দিম বুলি ভাবিছ নেকি? সেইটো কথা নহয়, তয়ে যদি সুখী নহও মই কি লৈ সুখী হম কচোন? তাৰ লগত এটা বিশেষ কথা পাতিবলগীয়া আছে। কি বিশেষ কথা? অকলে থাকিবলৈ দিব নোৱাৰি মা। যা তেনেহলে, তেওঁ যি কৈ কৈ থাকিবলৈ দিবি, তই একো নকবি। কথাবোৰে মানুহজনক এনেকৈ খুন্দিয়াই আছে যে তেওঁ কি কৈছে একোৱেই ক'ব নোৱাৰে। সেইবোৰতো কথা নহয়, এপাত এপাত খেল। বুকুৱে পিঠিয়ে এনেকুৱাকৈ শালি থৈ গ'ল সিহঁতে, মানুহজনে কেনেকৈ সহ্য কৰিব? সিহঁতৰ শক্তি আছে, দেউতাক শালি থৈ গ'ল। আমি জানো দেউতাৰ সেই বিষ নাইকিয়া কৰিব নোৱাৰো মা, আমি জানো দেউতাক সুস্থ কৰি তুলিব নোৱাৰো। মোৰ সাধ্যই কোলাই মানে মই চেষ্টা কৰিম মা, তুমি একেবাৰে চিন্তা নকৰিবা। পাৰিবিনে? তই সঁচাকৈ পাৰিবিনে দেৱী? পাৰিম, পাৰিবই লাগিব। দৰকাৰ হ'লে দেউতাৰ কষ্টখিনি মই মোৰ পাতি ল'ম, তেওঁৰ কষ্ট শেষ হ'বই লাগিব মা। প্ৰলয়, তোক বোলে কাইলৈ ইন্দ্ৰাণীয়ে লগ পাব খুজিছে। তোক কোনে ক'লে? কোন হ'ব আৰু, খন সিং। ময়ো কথাটো ভাবিয়েই আছিলোঁ, বোলো তই তাইৰ লগত কথা বতৰা পাতিছনে নাইবা। অকল দেউতাকৰ লগত কথা পাতি থাকিলে নহ'ব নহয়, তাইৰ লগতো পাতিবলগীয়া বহুত কথা আছে। দেহি ছোৱালীজনী, তই কথা নপতা দেখি তাই নিজেই তোক লগ পাব খুজিছে। তইনো বোলো তাইৰ লগত কথা এষাৰ পতাৰ কথা ভাবিব নালাগেনে? তই দেখোন কথা পাতিয়েই থাক, মইনো কি পাতিব লাগে? ৱা, মই পাতি থাকিলেই হ'ব নেকি? তই কথা পাতা আৰু মই কথা পাতা একে নেকি? ছোৱালী চাইছ তই, পছন্দ কৰিছ তই, তাৰপিছত মোৰ কি কথা পাতিবলগীয়া থাকে? তই কচোন, তোৰ বাৰু তাইক পছন্দ হোৱা নাই নেকি? মোৰ পছন্দ অপছন্দৰ কথা নাই বুলি দেখোন আগতেই কৈছো, এতিয়া নতুনকৈ কি ক'ব লাগে? এই ৰচন ৰ, তই যে কথাবোৰ এনেকৈ কৈ থাক, মোক লাজ কৰি ক নে মই বিচাৰিছো কাৰণে তই বিয়া পাতিবলৈ বিচাৰিছ? ইমানবোৰ প্ৰশ্নৰ উত্তৰ মই একেলগে দিব নোৱাৰিম, তই যি ভাব ভাবি ল। নহয় নহয়, তেনেকৈ ক'লে নহ'ব। আরে মই যি ভাবো মোর কথা, সেটো কিবা কথা হল নেকি? মই মোৰ সুবিধাৰ কাৰণে তুলে বিয়া পাতিব খোজা নাই নহয়। তোর জীবনটোৰ যাতে কিবা এটা গতি লাগে, সেটো কাৰণে তুলে বিয়া পাতিব খুজিছো। আর তই এনেকৈ কথাবোৰ কৈ থাকিলে মোৰ ভয় লাগে নহয়। কিয়, তাইক বিয়া কৰি আনি মই খেতি দিম বুলি ভাবিছ নেকি? সেইটো কথা নহয়, তয়ে যদি সুখী নহও মই কি লৈ সুখী হম কচোন? মা, মোৰ সুখ দুখৰ কথা মোৰ ওপৰত এৰি দে না। মই যি কৰিলে তই সুখী হবি, মই তাকেই কৰিম, তই চিন্তা কৰিব নালাগে। উহ, এতিয়াহে মনটো মুকলি মুকলি লাগিছে। তই হোৱাই নোহোৱাই যিকোনো কথা কৈ মোক চিন্তাত পেলাই নাথাকিবি দেই, কৈ দিছো। ঠিক আছে, হ'ব দে। সকলো বিজি, ঘৰলৈ আহিব পৰাকৈ এজন ডাক্তৰৰ সময় নাই। কি কৰোঁ, প্ৰলয়কে মাতি দিওঁ নেকি নে সি? সাগৰ খুৰা, খুৰা। দেৱী, কি কৰি আছা? আছো ঘৰতে, আপোনাৰ ভালনে? অঁ ভাল। দেৱী, তোমাক এটা কথা ক'বৰ কাৰণে ফোন কৰিছোঁ। হয় খুৰা, কওকচোন। সেইদিনাৰ কথাটোৰ কাৰণে মই ইমানেই লাজ পাই আছোঁ যে
তোমালোকৰ সন্মুখীন হবলগীয়া টান পাই আছো। সনাতনে চাগে মোক বৰ বেয়া পাই আছে। নাই নাই খুড়া, দেউতাই অকণমানো বেয়া পোৱা নাই, কিন্তু মনত অকণমান দুখ পাইছে। মই সকলো বুজিছো, গতিকে মই এটা কথা ভাবিছো। কি কথা খুড়া? মই তোমালোকৰ ঘৰলৈ যাম, আৰু মই যি কম সেয়া তোমালোকে মানিব লাগিব। আৰু দেউতা আৰু ককোপা, মই তাৰ লগত এটা বিশেষ কথা পাতিবলগীয়া আছে। কি বিশেষ কথা খুড়া? মানে দেউতা এতিয়া কথা পাতিব পৰা কণ্ডিশ্যনত নাই, যদি ক'ব পৰা কথা হয় আপুনি যদি বেয়া নাপায় মোকে ক'ব পাৰে। কম কম, কিন্তু ফোনত নহয়, তোমালোকৰ ঘৰলৈ গৈহে কওঁ। তোমালোকক যে এটা মই বিশেষ কথা ক'বলৈ গৈ আছোঁ সেই খবৰটোহে জনালোঁ। তাৰ আগতে এটা মোৰ সৰু কাম আছে, সেই কামটো শেষ কৰি লৈ মই তোমালোকৰ ঘৰলৈ গৈ আছোঁ। হ'ব দিয়ক, আপুনি যি ভাল পায়। এতিয়া ৰাখিছোঁ দিয়া। হয়। বিশেষ কথা ক'বৰ কাৰণে তেওঁ আহিব খুজিছে। দেউতাকতো এতিয়া এইবিলাক কথা ক'ব নোৱাৰি, মাকে কৈ দিওঁ নেকি? গম ছোড় কে মানাও রঙ রলি, ইস দুনিয়া মে জিনা হো তো সুন লো মেরি বাত। গম ছোড় কে মানাও রিয়া, তাকে কোয়া দেউতা হতে পাতি থকা কথাবোৰ মনে মনে শুনি আহি তোমাক ক'ব লাগে। কথাটো সেইটোৱেইতো, মই যিটো ভাবোঁ সেইটোৱে কৰোঁ, গতিকে এই কামটো মই ভবাৰ দৰে হ'ব লাগিব। কচোন বাৰু, কিন্তু দুটা কথা। এক নম্বৰ ব্যৱসায় আৰু দুই নম্বৰ, কিন্তু ডিসিশনটো কি? বিয়া। বিয়া? মই দেৱীৰ লগত তোৰ বিয়া হোৱাটো বিচাৰিছোঁ। তই নিজকে সাজু কৰ কৃপাল, নহ'লে মই সিহঁতৰ ওচৰত অপৰাধী হৈ থাকিব লাগিব। মই বুজা নাই, মই দেৱীক বিয়া নকৰালে তুমি তেওঁলোকৰ ওচৰত অপৰাধী হৈ থাকি যাব লাগিব, কথাটো কি? কাৰণ আছে, তই বহুত কথাই নাজান, তোক মই সকলো কওঁ, তই মাত্ৰ না নকৰিবি। কোৱা ৰাখি। হা, তই কৃপালৰ ৰুমৰ ফালে গৈছিলি নেকি? নাইতো, নাই যোৱা। দেউতাৰ তাতে আছে জাননে? জানো নাজানো? দেউতাৰ কৃপালৰ ৰুমতে আছে, তই এটা কাম কৰ, তেওঁ তাত আছেনে নাই এবাৰ চাই আহগৈচোন। এ মই এইবোৰ কৰি থাকিব নোৱাৰোঁ দেই, তুমি যে কি কামবিলাক মোক কৰিবলৈ দি থাকা নহয়। কি কলি তই? কি ডাঙৰ কাম কৰিবলৈ দিলোঁ? তাৰ ৰুমলৈ গৈ দেউতাৰ আছেনে নাই চাই আহিবলৈ ক'লোঁ, সেইটো আকৌ কাম হ'ল নেকি? তুমি নিজে গৈ চাই আহিলে হ'ল দেখোন, মোক কিয় কৈ আছা? প্ৰশ্ন কৰি নাথাকিবি, মই তোক চাই আহিবলৈ কৈছোঁ, চাই আহ, আৰু কি কথা পাতিছে পাৰিলে শুনি আহিবি। তাকে কোৱা, দেউতাহঁতে পাতি থকা কথাবোৰ মনে মনে শুনি আহি তোমাক ক'ব লাগে, কথাটো সেইটোৱেইতো। অঁ, তেওঁ তাৰ ৰুমলৈ গৈ কথা পাতিছে যেতিয়া, কিবা বিশেষ কথাই হ'ব, কি কথা পাতিছে মই জানিব লাগিব। মোক এইবিলাক কাম কৰিবলৈ নিদিবা দেই মা, মই একেবাৰে বেয়া পাওঁ। কিহৰ কাৰণে? কি প্ৰব্লেম হৈছে তোৰ? প্ৰব্লেম বুলি নহয়, আনৰ ৰুমত জুপি পেলাই কথা শুনাটো মোৰ স্বভাৱেই নহয়। মোৰ নিজৰে ইমান কামৰ প্ৰেচাৰ, কোনটো কাম কৰোঁ কোনটো কাম নকৰোঁ মই ভাবিবই পৰা নাই। তুমি কি বুজিবা মোৰ টেনশ্যনটো? কি কামতনো তোৰ ইমান টেনশ্যন হ'লো? তুমি জানানে আজি ক্লাবত এষ্টাব্লিছ ডে আছে, আৰু ক্লাবৰ সমস্ত দায়িত্ব মোৰ ওপৰতে আছে। ইফালে আকৌ শান্তনুৱে কৈ থৈ গৈছে ক্লাবত যি থাকক বা যি নাথাকক ৰোহনক এৰি থৈ ক'তো যাব নালাগে, কিন্তু মই নগ'লেও তেওঁলোক বিপদত পৰিব, আৰু মোৰ নিজৰো ৰোহনক এৰি থৈ যাবলৈ মন নাই। কিমান যে টেনশ্যনত আছোঁ মই, এনেকুৱা এটা চিটুৱেশ্যনত মই আনৰ ৰুমত গৈ পেলাই কথা শুনিবলৈ মোৰ অকণো মানসিকতা নাই। মোৰ টেনশ্যনৰ কথা মইহে জানো, তুমি কি জানিবা? তাই টেনশ্যনৰ কাৰণ শুনা। কি কথা পাতিছে বাৰু তেওঁলোকে? মোৰ দেখোন টেনশ্যনেই হৈছে।
মই নিশ্চিত হ'ব পাৰোনে ৰাজীৱ? নিশ্চয় পাৰে। মই যিমান দূৰ অনুমান কৰিছোঁ তেওঁলোকে ফ্ৰেণ্ডলিয়ে কথা পাতি আছে, আৰু তেওঁলোক বাহিৰলৈ ওলাই যাওঁতে তেওঁলোকক এক ছেকেণ্ডৰ বাবেও মোৰ চকুৰ আঢ়ব দিয়া নাই। তোমাক সিহঁতে দেখা পাইছে নেকি? নাই পোৱা। অ'কে, আৰু তাৰ কিবা খবৰ পাইছেনে? দুই এঠাইত দেখিছোঁ ল'ৰা এজনৰ লগত, কিবা চাকৰি বাকৰিৰ কাৰণে ঘূৰি ফুৰা যেন অনুমান হয়। বাকী ঘৰৰ খবৰ নাজানো। তাৰ ওপৰত অকণমান চকু ৰাখিবা, কোন সময়ত কি ৰূপ লৈ ধৰিব নোৱাৰে। আমি সাৱধান হৈ নাথাকিলে যিকোনো মুহূৰ্ততে আমাৰ বিপদ হ'ব পাৰে। আপুনি চিন্তা নকৰিব, আপুনি মোক বিশ্বাসেৰে দায়িত্ব দিছে, গতিকে আপুনি দিয়া দায়িত্ব মই সঠিকভাৱেই পালন কৰিম। গুড, তুমি যিমান সোনকালে পাৰা সিহঁতৰ খবৰ ল'বলৈ চেষ্টা কৰা। অ'কে, ঠিক আছে মেম। সিহঁতৰ ঘৰৰ খবৰ জনাটো মোৰ প্ৰয়োজন। হ'ব মেম, মই খবৰ ল'বলৈ চেষ্টা কৰিম। মই যিটো ভাবোঁ সেইটোৱে কৰোঁ, গতিকে এই কামটো মই ভবাৰ দৰে হ'ব লাগিব। আৰু যদি কেনেবাকে মই ফেইলিয়াৰ হওঁ, মই কিন্তু কাকোৰেহে যি খবৰ পোৱা মোক লগে লগেই জনাবা। সি আৰু তাৰ ঘৰৰ খবৰ মোৰ কাৰণে বহুত ভেলুৱেবল। বুজিছোঁ মেম। তুমি এতিয়া যোৱা, মোক খবৰ লৈহে লগ কৰিবা। চিয়'ৰ, ঠিক আছে মেম। মই যদি তোমাৰ লগত অকলশৰে কথা পাতিব বিচাৰো তাত তোমাৰ আপত্তি কৰিবলগীয়া একো নাই। কোনে ক'লে মই তোমাক ভাল পাওঁ বুলি? আপুনি মোৰ কাৰণে ইমানখিনি চিন্তা কৰিছে, বেয়া পোৱাৰ প্ৰশ্নই নুঠে। সহযোগ কৰিলে আইটেক্স টেছলাৰ ৰিয়েল কস্মেটিক ফৰ ৰিয়েল পিপল, হকিন্স প্ৰেছাৰ কুকাৰ, লিয়া আগৰবাতি, খুবা যি বিশ্বাস জন্মায়।